Toys, toys, toys. Who will buy my toys? Some for girls and some for boys. Toys, toys, toys. Aji amar chapter 2 hoise The Toy Man. And this chapter is from class 2. And this is the first lesson. Ami aji The Toy Man porhibo ulaisu. Gotike iman kini toys or mane ki? Toys mane putola. ঠিক আছে আৰু ফাৰ্ষ্ট লাইনটোত কৈছে এজন টয় মেনে পুতলা কঢ়িয়াই অনা মানুহে তেওঁ বেচে তেওঁ কৈছে যে টয়জ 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 হু উইল বাই মাই টয়জ মোৰ পুতলাখিনি কোনে কিনিব তেওঁ সুধিছে সাম ফৰ গাৰ্লছ অলপ টয়জ ছোৱালী মানুহৰ কাৰণে এণ্ড সাম ফৰ বয়জ ল'ৰা মানুহৰ কাৰণে অলপমান যেনেকৈ এই পাজল বক্সটো এইবোৰ ঠিক আছে আৰু লাষ্টত কি কৈছে টয়জ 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 গতিকে মোৰ পুতলাখিনি কোনে কিনিব তেওঁ সুধি সুধি তেনেকৈ বিক্ৰীকৰ্তাজনে চিঞৰি চিঞৰি আহি আছে ঠিক আছে এইটোৱে পোৱেম আছিলে ইমান অকণমানি আকৌ এবাৰ আমি আওৰাওঁ টয়জ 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 হু উইল বাই মাই টয়জ সাম ফৰ গাৰ্লছ এণ্ড সাম ফৰ বয়জ টয়জ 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 তোমালোকে ধুনীয়াকৈ মুখস্থ কৰি ল'বা আৰু ইয়াতে টয় মেন চেপ্টাৰটোতে লাষ্টৰ ফালে এটা ষ্টৰি আছে দ্য কেপ চেলাৰ এণ্ড দ্য মাংকিজ বুলি সেই কাহিনীটো মই ধুনীয়াকৈ আজি কৈ দিব ওলাইছোঁ দ্য কেপ চেলাৰ মানে হ'ল টুপি বিক্ৰী কৰা মানুহ এজন আৰু মাংকিজ মাংকিজ মানে কি এইটো কি হয়নে বান্দৰ গতিকে এটা বান্দৰ আৰু টুপি বিক্ৰী কৰা মানুহ এজনৰ কাহিনী এটা খুব গৰম দুপৰীয়া সময় এদিন এজন টুপি বিক্ৰী কৰা মানুহ নিজৰ মূৰত বাস্কেটত ঢেৰ টুপি লৈ বিক্ৰী কৰি কৰি আহি আছিলে যেনেকৈ আমাৰ টয় মেনজনে চিঞৰি চিঞৰি আহিছিলে দ্য টয় মেনৰ টয়জ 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 বুলি তেনেকৈ তেওঁ কেপছ কেপছ এনেকৈ কোনে ল'ব চিঞৰি চিঞৰি আহি আছে তাৰপিছত আহি থাকোঁতে কি হ'ল তেওঁ খুব ভাগৰ লাগিলে দুপৰীয়া সময়ত এজোপা ডাঙৰ গছৰ ছাঁত অলপ জিৰাওঁ বুলি বহি দিওঁতে তেওঁতো টোপনি ধৰি গ'ল টোপনিৰ পৰা সাৰ পোৱাৰ পিছত তেওঁ দেখিছে নিজৰ মূৰৰ যিটো বাস্কেট টুপিৰ কঢ়িয়াই কঢ়িয়াই আনি আছিলে সেই টুপিৰ বাস্কেটটো তলত তেওঁ থৈ দিছিলে জিৰণি লওঁতে আৰু সেই টুপিৰ যিখিনি আছিলে বাস্কেটতো এটাও নাই এতিয়া টুপিখিনি কেনি গ'ল তেওঁ একদম চিন্তাত পৰিছে ভাবি ভাবি ওপৰলৈ চাওঁতে দেখিছে এটা মাংকিৰ বৃহৎ দল আৰু মাংকিৰ দলটোক ইংলিছত কি বুলি কয় ট্ৰুপছ অফ মাংকিজ সদায় মনত ৰাখিবা ঢেৰ চৰাই থকা কি বুলি কয় ফ্লক্স অফ বাৰ্ডছ আৰু যেতিয়া মাংকিৰ এটা দল থাকে তেতিয়া কয় ট্ৰুপ অফ মাংকিজ ঠিক আছে তেওঁ দেখিলে ওপৰত গছত ট্ৰুপ অফ মাংকিজ মাংকিৰ এটা বৃহৎ দল বান্দৰৰ আৰু সেই মাংকিকেইটাই তেওঁ যিখিনি টুপি বিক্ৰী কৰিবলৈ বাস্কেটত লৈ আনিছিলে এটা এটা টুপি লৈ গৈ মূৰত পিন্ধি আছে এতিয়া তেওঁ কি কৰিব তেওঁতো টুপিখিনি বিক্ৰী কৰিয়ে নিজৰ ল'ৰা ছোৱালী চাই আছিলে মানে টুপি বিক্ৰী কৰি যিটো পইচা পায় ঘৰত তাৰেই দালি চাউল যিখিনি এচেঞ্চিয়েল বস্তু সেইখিনি তেওঁ কিনে এতিয়া তেওঁ ক'ৰ পৰা পাব তেওঁ এটা বুদ্ধি খেলালে যে এটা আমি কাম কৰোঁ মাংকিয়ে কি কৰে সদায় মানুহে যিটো কৰে তাক ইমিটেট কৰে এতিয়া মই কি কৰিম মোৰ যিটো মূৰৰ টুপি আছে মানুহজনে ভাবিলে সেইটো মই দলিয়াই তলত পেলাই দিম আৰু সেইমতে তেওঁ যে নিজৰ টুপিটো দলিয়াই তলত পেলালে ওপৰত বহি থকা মাংকিখিনিও তেওঁক দেখি নিজৰ নিজৰ মূৰৰ পৰা টুপিখিনি উলিয়াই দলিয়াই দলিয়াই তলত পেলাই দিলে সেই চেয়াওঁতে তেওঁ পটাপট গৈ উঠি নিজৰ টুপিখিনি ল'লে কালেক্ট কৰিলে এণ্ড হি লেফ্ট দ্যাট প্লেচ তেওঁ সেই জেগাটো এৰি লগে লগে পলায়ন কৰিলে গতিকে হয়নে আজি ইণ্টাৰেষ্টিং এইটো লেচন আমি ধুনীয়াকৈ পঢ়িলোঁ লগতে টয় মেনটো শিকিলোঁ মই আশা কৰিছোঁ তোমালোকৰ ধুনীয়াকৈ মুখস্থ হৈ গৈছে শেষত মই অলপ হোমৱৰ্ক দিব বিচাৰিছোঁ তোমালোকে ঘৰত ধুনীয়াকৈ এইখিনি হোমৱৰ্ক কৰিবা এইটো সাধাৰণতে ল'ৰা ছোৱালীয়ে এতিয়া জানিবই লাগে ক্লাছ টু নহয় ক্লাছ ওৱানৰ পৰাই ট্ৰেফিক লাইটছ মানে ৰেড য়েল্ল' গ্ৰীণ যিখিনি আমি ট্ৰেফিক ছিগনেল পইণ্টত পাওঁ ৰখিব লাগে কিহত ৰেড ছেজ ৰেডে কি কয় ষ্টপ ৰখিব কয় য়েল্ল'ই কি কয় য়েল্ল' ছেজ গেট ৰেডি মানে ৰেডি হ'বলৈ কয় গ্ৰীণ ছেজ গো গ্ৰীণে কি কয় যোৱা মানে যাব লাগে হয়নে এই ট্ৰেফিক লাইটছ ট্ৰেফিক ছিগনেলছখিনি তোমালোকে নিজৰ পেৰেণ্টছৰ হেল্প লয় এনেকৈ অলপ কৰিবা ইয়াত তোমালোকে ৰেডৰ সন্মুখত ৰেড কালাৰ দি পেলাই ইয়াত ৰেড লিখিবা ঠিক আছে
আৰু ইয়াত আৰু ইয়াত তোমালোকে এইটো কি বুলি কয় সেইটো লিখিব লাগিব, মানে ষ্টপ বুলি লিখিব লাগিব। ইয়াত য়েল্ল' কালাৰ কৰিবা, গেট ৰেডি কৰিব লাগিব। গ্ৰীণে কি কয়? গো। ঠিক আছে, আৰু এটা হোমৱৰ্ক দিছোঁ, ট্ৰান্সপৰ্ট মানে কি? ৰাইট টু নেমছ অফ লেণ্ড, এয়াৰ এণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট। ট্ৰান্সপৰ্ট মানে হ'ল মিনছ অফ কমিউনিকেশ্যন, য'ৰ পৰা আমি ট্ৰান্সপৰ্ট মানে এঠাইৰ পৰা ইঠাইলৈ কেনেকৈ যাওঁ। তাৰে মই দিছোঁ আজি হোমৱৰ্ক, তিনিটা ৱে আছে। এটা লেণ্ড ৱে মানে মাটি দি যোৱা ট্ৰান্সপৰ্টেশ্যন, এয়াৰ ৱে মানে হাৱাত মানুহ কেনেকৈ যায়, আৰু ৱাটাৰ ট্ৰান্সপৰ্ট পানীত কেনেকৈ যাওঁ। এতিয়া লেণ্ড ট্ৰান্সপৰ্টত আমি কাৰ লিখিব পাৰোঁ, হয়নে, বাছ লিখিব পাৰোঁ, এনেকৈ দুটা দুটা লিখিব লাগিব। মই দুটা দুটা কৈ দিছোঁ, তোমালোকে নিজৰ মতেও লিখিবা দুটামান। এয়াৰ ট্ৰান্সপৰ্টত এৰোপ্লেন আছে, হেলিকপ্টাৰ আছে, লিখিবা। তাৰপিছত ৱাটাৰ ট্ৰান্সপৰ্টত আছে ব'ট, শ্বিপ। শ্বিপ আকৌ এছ এইচ আই পি শ্বিপহে দেই, এছ এইচ ডাবল ই পি শ্বিপ নহয়, নহ'লে এছ এইচ ডাবল ই পি শ্বিপ লিখিলে ভেড়া ছাগলী হৈ যাব, হয়নে। গতিকে আজি ইমানেই আছিলে, হোমৱৰ্কো দিলোঁ, তোমালোকে ধুনীয়াকৈ কৰিবা। আজিলৈ আহিছোঁ, যদি তোমালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি বেল আইকনটো হিট কৰিবা, যেতিয়াই মই তেতিয়া এনেকুৱা ভিডিঅ'জবোৰ আপলোড কৰি থাকোঁ ক্লাছ ওৱানৰ পৰা টেনলৈকে, তোমালোকে গোটেইখিনি অট'মেটিক ইউটিউব অন কৰিলেই পাই যাবা। লাইক কৰিবলৈ নাপাহৰিবা আৰু শ্বেয়াৰ কৰিবা, যাতে সকলোৱে এই ভিডিঅ'জখিনি পাওক। গতিকে আজিলৈ আহিছোঁ, কিপ ৱাচিং মাই ভিডিঅ'জ, থেংক ইউ।